स्वागत गुड मर्णिंग स्टूडियो मस्मिता गोस्वामी आरम्भ ब्रेकिंग न्यूज डीमा हासाव जिला दयांगमुखा डीएनएल बर्बरता डीएनएल आक्रमण ट्रकर चालक हेन्डीमेन सह निहत पांच जनको लोक डीएनएल उग्रपंथी ज्वला दिले पांचको ट्रक रही थका ट्रक प्रथम निर्विचार कर गुली चालना तार पिछते अग्नि संयोग ट्रक कईन बृहस्पतिवार निशार एक घटना प्राय न बजि पंदर मिनिटत संघटित घटना उम्रांगसर क्लिंकार भर्ती चारको ट्रक और एन कयला ट्रक आ दयांगमुख रही थार समय प्रथम गुली चालना कर अग्नि संयोग आतरी जाए दल तो दाबी कर धन उम्रांगसर सीमेंट कारखाना और कयला व्यवसायी संगठनट निशा एनेदर उग्रपंथी संगठनटे अति बर्बर भावे यह घटना संघटित सन्देह कर अग्निकाण्ड घटनास्थलते भस्मीभूत है ट्रक कईन निहत पांच जनको लोक एक भयंकर घटना एक हिहरण गाड़ी दृश्य आम आपको देखाई जो इतिम्य ट्रकर लगते जीवनते निहत हेन्डीमेन सह पांच जनको लोक ट्रकर चालक हेन्डीमेन सह पांच जनको लोक निहत घटना संघटित डीमा हासार दयांगमुखक डीएनएल संघटित बर्बर कांड जीतु यह उग्रपंथी संगठनटे कारखाना मालिकर दाबी कर धन नोपार बे घटना संघटित सन्देह कर डीएनएल आक्रमण इतिम्य ट्रकर चालक और हेन्डीमेन सह पांच जनको लोक निहत और बहुद मूरत दीर्घ विरतर मूरत डीएनएल एने बर्बर कांड संघटित आम पुनर्बार देखाई दृश्य डीएनएल उग्रपंथी ज्वल से पांचको ट्रक जी ज्वलाई जो दृश्य देखने पा गई एनेदर अति हिहरणकारी एक दृश्य अति भयंकर दृश्य गार्डन चिंरी जो एक दृश्य पांचको ट्रक जो जीवनते इतिम्य चालक और हेन्डीमेन ट्रकर चालक और हेन्डीमेन इतिम्य घटन भस्मीभूत हो मृत्युमुख पड़े रही थका ट्रक प्रथम निर्विचार गुली चालना कर गुली चालना कर पिछते अग्नि संयोग कर ट्रक कईन बृहस्पतिवार निशा न बजि पंदर मिनिटत संघटित हिहरणकारी घटना उम्रांगसर क्लिंकार भर्ती चारको ट्रक और एन कयला ट्रक मुठ पांच ट्रक आ दयांगमुख रही आल और समयते प्रथम उग्रपंथी दलटे गुली चालना कर ट्रक कईन अर्थात चालक और हेन्डीमेन गुली चालना कर तार पिछते अग्नि संयोग कर ट्रक कईन अग्नि संयोग कर निर्विघ्ने दल तो आतरी जाए और इतिम्य सन्देह कर कारखाना उम्रांगसर सीमेंट कारखाना और कयला व्यवसायी संगठनट निदियार धन निदियार निशा एनेदर उग्रपंथी संगठनटे घटना संघटित अग्निकाण्ड भस्मीभूत पांचको ट्रक और परवर्ती समय तक आरक्षी उपस्थित हो जु निपण कर अग्नि निपक बाहन द्वारा जुई निपण कर मृत अवस्था पांच जनको ट्रक चालक और हेन्डीमेनक उद्धार कर अति भयंकर घटना डीमा हासाव जिला दयांगमुख संघटित एट दीर्घ दिन मूरत डीएनएल बर्बरता देखने पा गई डीमा हासाव जो एनेदर इतना ट्रक चालक हेन्डीमेन निरापत्ता नोहा जीतु यह उग्रपंथी संगठनटे धन दाबी कर धन निदियार उम्रांगसर सीमेंट कारखाना और व्यवसाय ऊपर प्रतिशोध लैसे और प्रतिशोधमूलक एनेदर पांचको ट्रक अग्नि संयोग कर जी घटन आसलते इतना चांचल्य सृष्टि कर पथरे इतना ट्रक चलाचल कर भय खा ट्रक चालक हेन्डीमेन सकते गति के स्थान के निरापत्ता दिया है निश्चयक लक्षण हम कि इतिम्य उम्रांगसर सीमेंट कारखाना और कयला व्यवसायी संगठनटक जी दाबी कर धन निदियार निशार भगत यह बर्बर कांड उग्रपंथी संगठनटे संघटित कर सन्देह कर इतना से कासार खबर कासार मिजोराम सीमान पुनः उत्तेजनापूर्ण परिस्थिति पथ निर्माण नियोजित श्रमिकों शिलबर्षण मिजो दुर्बृत्तर डाम्पार जेसीबी सह घटनास्थल पलायन चालक ढलाई समष्टिर खुलीचरात संघटित घटना अंचल सरकारी आँचन अधीन चलि पथ निर्माण काम घटनार पिछते घटनास्थल कासार आरक्षी अधीक्षक रमनदीप कौर अतिरिक्त आरक्षी अधीक्षक पार्थ प्रतिम शैकिया सह विशाल आरक्षी बाहन उपस्थित हो घटनार बुज लय पुनर्बार मिजो दुर्बृत्तर सन्त्रास देखने पा गई कासार और मिजोराम सीमान पथ निर्माण नियोजित श्रमिकों मिजो दुर्बृत्तर शिलबर्षण जो इतिम्य डाम्पार जेसीबी सह घटनास्थल चालके पलायन कर ढलाई समष्टिर खुलीचरात संघटित घटना सरकारी आँचन अधीन चलि पथ निर्माण काम किण कार्य बाधा दी मिजो दुर्बृत्तर शिलबर्षण करम नियोजित श्रमिकों और यह घटनार पिछते कासार आरक्षी अधीक्षक रमनदीप कौर अतिरिक्त आरक्षी अधीक्षक पार्थ प्रतिम शैकिया सह विशाल आरक्षी बाहन दल घटनास्थल उपस्थित हो बुज लय
প্রথমে আমি তারা দুইজন আইছো নাওয়ার পরে আর এই ভিডিও কথা ভিডিও করার পরে আমি আমার আমার খাজু আছে কাজ করি আর তারপরে আমি ফিশে দিয়েছি তারা দেখার পরে ফিশে দেওয়ার পরে তারা আই গেছে আমি বাদে আবার আমার মেশিনটা ঘুরেছি ঘুরে দেখছি তারা আমার বকেটোর সাইডে দেখতে সময় তারা সিটকিও করছে সিটকিও করার পরে সিটকিও করার পরে আমি হরনটা পাইছি হরনটা বানির পরে আমার আশপাশে একজন আসলা এন গেছে নিয়ে এবার এন গেলে তাহলে আমরা ফিশোর গাড়ি আরো আসলো তারা খুশি বাগো তারপরে তারপরে এমন শুরু করছেন করে ফিসা করে আমি বাগা শুরু করছি তারা ফিসা করে এমন আমার আখ শুরু করছেন আর এই সিটকি এবং তীর তীর মারতে মারতে আমি আইছি আমার পরে ফিসে আই গেছি বাদে বন্ধুকর আওয়াজ শুনছি শুনছি আর ঘটনাখন আপনার ঠিক জানাব আমার সাংবাদিক অনিরুদ্ধ লস্কর অনিরুদ্ধ আপনার পাশে আনবা বিচারছো যেহেতু পথ নির্মাণত নিয়োজিত শ্রমিকসকলক উদ্দেশ্যে তেওঁলোকে শিলাবৰ্ষণ কৰিছিল মিজু দুৰ্বৃত্তৰ গতিকে শেহতীয়া পৰিস্থিতি আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ আৰু বৰ্তমান যিহেতু পথ নিৰ্মাণৰ কাম চলি আছিল এই মুহূৰ্তলৈকে কেনেধৰণৰ পৰিস্থিতি বা পথ নিৰ্মাণৰ কাম এতিয়া বন্ধ কৰি দিয়া হৈছে নেকি কি জনাব শেহতীয়া খবৰ ৰেশমিতা এই যোৱাকালি দুটাৰ পৰা আৰম্ভ হৈছিলে এই পথ নিৰ্মাণৰ কাম বাগেৱালা টু আমাৰ যে কুলিচৰা এই কাছাৰ অঞ্চলৰ লাইলাপুৰৰ এই অঞ্চলত এই কামটো চলি আছিলে তিনি কিলোমিটাৰ ৰাস্তাখন ৰাস্তাখন বনোৱাৰ যি কাম এই রাস্তাখন বনোৱাৰ কাৰণে মাটি লাগে ইয়ে লাগে পাহাৰৰ পৰা যেতিয়া মাটি কাটিবৰ কাৰণে গৈ তোমাৰ তিনিটা জেচিবি তাতে গৈছিলে এই তাতে জেচিবি যেতিয়া গৈছে তেতিয়া এশ মানুহ হ'ব এশ মিজো দুৰ্বৃত্তসকলে তাতে ঘেৰাও কৰি লয় এই জেচিবিসকলক আৰু শিলাবৰ্ষণ কৰে তাতে এইটো কাৰণে তাতে পলাই আহে সবকেইটা জেচিবি লৈ তলত নিচে পাহাৰৰ পৰা তলত আহে এইটোৰ পিছত এই উত্তেজনাময় এটা স্থিতি হয় তাতে আর পুলিশ সুপার আমার কাছাৰৰ রমনদীপ কর যায় ডিআইজি সাউদার্ন রেঞ্জ এডিশনাল এসপি সব গই তাতে কিন্তু পাহাড়ত এই ঘটনাটো চলে থাকে রাতে ছটা সাতটা লৈ যেটো কারণে বৰষুণো দি আছিল বহুত কিন্তু যেটো কারণে মানে তাতে যাব পৰা নাই কিন্তু আজি কি পরিস্থিতি হব আজি আকৌ কালি সিকিউরিটি দিয়া হৈছে বহুত বেশি সিকিউরিটি দিয়া হৈছে কিন্তু আজি কি পরিস্থিতি হব অলপ পিছতে আমি গম পাম নিশ্চয়কৈ আৰু শ্ৰমিকসকলক নিৰাপত্তা দিব লাগিব যদি পুনৰবাৰ পথ নিৰ্মাণ কৰা হয় বা এই সমগ্ৰ বিষয়টো কেনেদৰে এটা মীমাংসা কৰা হ'ব সেই সন্দৰ্ভত আজি আৰু কোনোবা তাত লৈ যোৱাৰ কথা সম্ভাৱনা আছে নেকি বা যিহেতু পূৰ্বতেও এনেধৰণৰ ঘটনা সংঘটিত হৈছে মিজু দুৰ্বৃত্তৰ অসমীয়া লোকৰ ওপৰত আক্ৰমণ কৰা ঘটনা সংঘটিত হৈছে গতিকে আজি কেনেধৰণে পৰিস্থিতি নিয়ন্ত্ৰণৰ চেষ্টা কৰা হ'ব হয় ৰেশমিতা আজিও ছেম থাকিব কিন্তু এই ৰাস্তাখন অসমৰ বৰ্ডাৰৰ বহুত ভিতৰত সাত আঠ কিলোমিটাৰ হ'ব ভিতৰত কিন্তু কিয় এনেদৰে কৰিছে এইটো পৰিস্থিতিটো ক্লিয়াৰ হোৱা নাই কিন্তু যেতিয়া মানুহ কাম কৰি প্ৰটেকচন দিবই লাগিব যিটো কাৰণে আজি ৰাজ্য চৰকাৰে যিমানখিনি ইয়াতে পুলিচ ফৰ্চ বঢ়াই দিছে পুলিচ ফৰ্চৰ লগতে কাম কৰা মানুহকো এটা ইয়াত দিব আশ্বাসন দিব লাগিব যে এনেধৰণৰ আৰু ঘটনা নহ'ব যিটো কাৰণে আজিও এটা কথা বাৰ্তা চলিব মিজোৰামৰ ফালৰ পৰা আমি জানো আমি এটা নিউজ কৰিছিলোঁ যে এতিয়া ৱাৰেণ্টি যিটো কাষৰ যিটো গাঁও মানে যেতিয়া ফার্স্ট যেটো মিজোরাম আরম্ভণি টাউন ভাইরেন্টির লগত তাইলাপুর এটা ইয়ে হয়েছিল মিটিং হয়েছিল লাস্ট যাওয়া সানডে সানডে মিটিং একটু ইয়ে হয়েছিল যে দুই সাইডের মানুষবিলাকে এজন আজনক হেল্প করব এইধরনের পরিস্থিতি আর কেতিয়া যেন নহয় এইবিলাক চাব লাগিব আৰু পাহাড়ৰ পৰা মাটি খন্দাৰ সময়ছতে সংঘটনা সংঘটিত হৈছে গতিকে পাহাড় সীমান্ত মিজোৰামৰ ফালে পৰে নেকি বা তেওঁলোকৰ লোকসকল যিহেতু তাৰ পৰা ওলাই আহিছিল এশজনৰ অধিক লোক ওলাই আহিছে গতিকে সেই পাহাৰ বা কোনো অঞ্চল মিজোৰামৰ সীমান্তত আছিল নেকি বা তেনেধৰণৰ কিবা অভিযোগ আছে নেকি তেওঁলোকৰ ৰেশমিতা অসমৰ বৰ্ডাৰ আৰু পাঁচ ছয় কিলোমিটাৰ ভিতৰত হ'ব কিন্তু এই পাহাৰ যিমানখিনি পাহাৰ আমি যদি হিষ্ট্ৰি চাওঁ অলপ চাওঁ মিজোৰামৰ এটাই ডিমাণ্ড হ'ল ফুল পাহাড় পুরা পাহাড় এইবিলাকর লাগে যেটার কারণে এইবিলাক বাদে দিয়ে আছে কিন্তু অসমৰ সীমা আৰু পাঁচ ছয় কিলোমিটার ভিতর হব যেটার কারণে যাকালি যে ঘটনা আমি দেখিছো সেইটার কারণে হয়েছে ধন্যবাদ জানাইছো আপোনালৈ আৰু এনেদৰে এতিয়া খুৰিচৰাত মিজু দুৰ্বৃত্তৰ যি সন্ত্ৰাস দেখিবলৈ পোৱা গৈছিল কালিৰ দিনটোত আৰু পথ নিয়োজিত শ্ৰমিকসকলক তেওঁলোকে শিলাবৰ্ষণ কৰিছিল আৰু তেওঁলোকৰ অভিযোগ যে মিজোৰাম সীমান্তত গৈ জে চি বিৰ দ্বাৰা মাটি লোৱা হৈছিল আৰু তাৰে অভিযোগ আনি তেওঁলোকে এশজনৰ অধিক লোকে অসম যি মাটিত যি পথ নিৰ্মাণ কৰা হৈছিল সেই শ্ৰমিকসকলক আক্ৰমণ কৰিছিল আৰু ইতিমধ্যেই তাত অত্যাধিক নিৰাপত্তা বেচনী গঢ়ি তোলা হৈছে কটকটীয়া নিৰাপত্তা বিহু গঢ়ি তোলা হৈছে নিজকে লক্ষণীয় হ'ব যে পৰৱৰ্তী সময়ত এই সমগ্ৰ বিষয় কেনেদৰে মীমাংসা কৰা হয়
ইফালে কাবুল বিমানবন্দৰত হোৱা দুটাকৈ বিস্ফোৰণত 73 জন লোক নিহত হৈছে নিহতসকলৰ ভিতৰত আছে 13 জন মার্কিন সেনা আৰু 60 গৰাকীকো আফগান নাগৰিক বিস্ফোৰণৰ দায়িত্ব লৈছে আইএছআইএছকে সন্ত্ৰাসবাদী গোটে বিস্ফোৰণ দুটাৰ এটা আত্মঘাতী বিস্ফোৰণ বুলি সন্দেহ কৰা হৈছে কাবুল বিমানবন্দৰৰ পৰা উদ্ধাৰ কাৰ্য অব্যাহত থকাৰ সময়ছোৱাতে বিমানবন্দৰৰ বাহিৰত এই ঘটনা সংঘটিত হৈছে আফগানিস্তানৰ পৰা দেশলৈ যোৱাৰ বাবে আফগান নাগৰিকে ভিৰ কৰা বিমানবন্দৰৰ গেটতে সংঘটিত হৈছে এই আত্মঘাতী বিস্ফোৰণ দুজনকৈ আত্মঘাতী বিমান বিস্ফোৰণ সংঘটিত কৰিছে দৃশ্য আমি দেখুৱাইছোঁ এই ভয়ংকৰ দৃশ্য তাৰ সমীপতে আন এটা বিস্ফোৰণ সংঘটিত হয় বিমানবন্দৰৰ পৰা উদ্ধাৰ কাৰ্যত নিয়োজিত হৈ থকা 13 জন মার্কিন সেনা এই ঘটনাতে নিহত হৈছে ইফালে শিশু আৰু মহিলাসহ আন 60 জনকৈ আফগান নাগৰিকো নিহত হৈছে এই ভয়ংকৰ বোমা বিস্ফোৰণত প্ৰথমটো বিস্ফোৰণ সংঘটিত হয় বেৰন হোটেলৰ সমীপত আমেৰিকাৰ পেণ্টাগনৰ মুখপাত্ৰ জন কিৰ্বিয়ে টুইটযোগে প্ৰকাশ কৰিছে যে কাবুল বিমানবন্দৰৰ এবে গেটত সংঘটিত হৈছে দ্বিতীয়টো বিস্ফোৰণ এবে গেটখনেৰে মার্কিন নাগৰিকৰ বিমান বন্দৰত প্ৰৱেশ কৰাৰ ব্যৱস্থা কৰা হৈছিল এবে গেটৰ 300 মিটাৰ নিলগত আছে বেৰন হোটেলখন ব্যৱহাৰ কৰি আছিল ব্ৰিটিছ সেনাবাহিনীয়ে তাৰ পৰাই ব্ৰিটিছ নাগৰিকৰ উদ্ধাৰ কাৰ্য তেওঁলোকে অব্যাহত ৰাখিছিল আক্ৰমণৰ ঘটনাক নিন্দা কৰিছে আফগানিস্তান দখল কৰা তালিবান বাহিনীয়ে বিস্ফোৰণৰ পিছতে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে মার্কিন ৰাষ্ট্ৰপতি জো বাইডেনে বাইডেনে স্পষ্ট কৰি দিয়ে যে ঘটনাৰ প্ৰতিশোধ লোৱা হ'ব আৰু মার্কিন নাগৰিকৰ উদ্ধাৰ কাৰ্য অব্যাহত থাকিব তালিবানে সময়সীমা বান্ধি দিয়া 31 আগষ্টৰ ভিতৰতে মার্কিন নাগৰিকৰ উদ্ধাৰ কাৰ্য সম্পন্ন কৰিব দুটাকৈ বিস্ফোৰণ আৰু য'ত ইতিমধ্যে 73 জন লোক নিহত হৈছে শিশু মহিলাসহ 60 গৰাকীকৈ আফগান নাগৰিক নিহত হৈছে ঘটনাত বিস্ফোৰণৰ দুটাৰ এটা আত্মঘাতী বুলি বিস্ফোৰণ বুলি ইতিমধ্যে সন্দেহ কৰা হৈছে আৰু আমি দেখুৱাইছোঁ কেনেদৰে আচলতে ইটোৰ পিছত সিটো দুটাকৈ বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে কাবুল বিমানবন্দৰত আৰু এই বিমানবন্দৰত হোৱা বিস্ফোৰণত 73 জন লোক নিহত হৈছে 13 জন মার্কিন সেনা আৰু 60 গৰাকী আফগান নাগৰিক নিহত হৈছে এই বিস্ফোৰণত আৰু বিস্ফোৰণৰ দায়িত্ব লৈছে আইএছআইএছকে সন্ত্ৰাসবাদী গোটে পুনৰাজ্য খবৰ নামনি সোৱণশিৰিৰ জলবিদ্যুৎ প্ৰকল্পত অঘটন কফাৰ ডেমৰ ওপৰেৰে বাগৰিছে সোৱণশিৰিৰ বাঢ়নী পানী যিকোনো মুহূৰ্ততে তছনছ হ'ব পাৰে NHPC বান্ধ পুনৰবাৰ জনাইছো নামনি সোৱণশিৰিৰ জলবিদ্যুৎ প্ৰকল্পত এক অঘটন আৰু কফাৰ ডেমৰ ওপৰে এতিয়া দেখিবলৈ পোৱা গৈছে সোৱণশিৰিৰ বাঢ়নী পানী বাগৰি পৰিছে যিকোনো মুহূৰ্ততে NHPC বান্ধ তছনছ হ'ব পাৰে আৰু সেই বান্ধৰ পৰা যদি পানী বাগৰি আহে তেনেহ'লে হয়তো এক ভয়ংকৰ অঘটন সংঘটিত হোৱাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে এক্সক্লুচিভ দৃশ্য আমি দেখুৱাইছোঁ এনেদৰে নামনি সোৱণশিৰিৰ জলবিদ্যুৎ প্ৰকল্পত এই অঘটন কফাৰ ডেমৰ ওপৰে বাগৰিছে সোৱণশিৰিৰ বাঢ়নী পানী যিকোনো মুহূৰ্ততেই NHPC বান্ধ তছনছ হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা গৈছে ছেপ্টেম্বৰ প্ৰথম সপ্তাহৰ পৰা আৰম্ভ হ'ব উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষ স্নাতক চূড়ান্ত বৰ্ষ আৰু স্নাতকোত্তৰ অন্তিম বৰ্ষৰ শ্ৰেণীসমূহৰ পাঠদান শ্ৰেণীত উপস্থিত থকাৰ বাবে কোভিড-19 ভেকচিনৰ প্ৰথম পালি গ্ৰহণ কৰাটো বাধ্যতামূলক হ'ব শিক্ষক কৰ্মচাৰীৰ বাবেও বাধ্যতামূলক হ'ব ভেকচিন 18 বছৰ অধিক বয়সৰ শিক্ষক কৰ্মচাৰী আৰু শিক্ষাৰ্থীসকলৰ টীকাকৰণৰ বাবে শুকুৰবাৰৰ পৰা অহা 5 ছেপ্টেম্বৰলৈকে খণ্ড প্ৰাথমিক শিক্ষা বিষয়া জিলা প্ৰাথমিক শিক্ষা বিষয়া বিদ্যালয় পৰিদৰ্শকৰ কাৰ্যালয় আৰু সকলো বিশ্ববিদ্যালয় চৌহদত কোভিড-19ৰ টীকাকৰণ শিবিৰ অনুষ্ঠিত হ'ব অৱশ্যে হোষ্টেলসমূহ খোলাৰ বাবে আৱাসীসকলে ভেকচিনৰ দুটাকৈ পালি গ্ৰহণ কৰিব লাগিব এই সন্দৰ্ভত 31 আগষ্টৰ ভিতৰত শিক্ষা বিভাগে জাৰি কৰিব নিৰ্দেশনা অহা ছেপ্টেম্বৰ মাহৰ প্ৰথম সপ্তাহতে আমাৰ হায়াৰ ছেকেণ্ডেৰীৰ চূড়ান্ত বৰ্ষ ডিগ্ৰীৰ চূড়ান্ত বৰ্ষ আৰু বিশ্ববিদ্যালয়ৰ প্ৰাক স্নাতক চূড়ান্ত বৰ্ষৰ শ্ৰেণীসমূহ আৰম্ভ হ'ব ইয়াৰ কাৰণে সকলো ছাত্ৰ ছাত্ৰীয়ে প্ৰথমটো ভেকচিন বাধ্যতামূলক আৰু তেওঁলোকে প্ৰথমটো ভেকচিন লোৱাৰ লগে লগে দ্বিতীয় ভেকচিন লোৱাৰ কাৰণেও নিৰ্দিষ্ট এটা সময়ৰ ভিতৰত নিৰ্দিষ্ট তাৰিখত তেওঁলোকে দ্বিতীয় ভেকচিনটো ল'ব লাগিব আৰু তাৰ কাৰণে তেওঁলোক দায়বদ্ধ থাকিব লাগিব শিক্ষক কৰ্মচাৰী তেওঁলোকেও ভেকচিনেশ্যন সম্পূৰ্ণ কৰিব লাগিব হোষ্টেলসমূহ ছাত্ৰাবাস ছাত্ৰীনিবাসসমূহো খুলি দিয়াৰ কাৰণে
কেবিনেটে মত পোষণ কৰিছে তাৰ কাৰণে কিন্তু হোষ্টেল সমূহৰ কাৰণে দুইটা ভেকচিন বাধ্যতামূলক। নন্দিতা শইকীয়াৰ দুৰ্ভাগ্যজনক মৃত্যু সন্দৰ্ভতো হ'ব দ্ৰুত তদন্ত। অসম আৰক্ষীৰ বিশেষ আৰক্ষী সঞ্চালক প্ৰধানে কৰিব তদন্ত। কেবিনেট বৈঠকত লোৱা হৈছে সিদ্ধান্ত। অপৰাধীক দৃষ্টান্তমূলক শাস্তি প্ৰদানৰ বাবে হিমন্ত মন্ত্ৰীসভাৰ এই পদক্ষেপ। কেবিনেট বৈঠকৰ আৰম্ভণিতেই নন্দিতা শইকীয়াৰ মৃত্যুত গভীৰ শোক প্ৰকাশ কৰি ঘটনা সন্দৰ্ভত দ্ৰুত তদন্তৰ সিদ্ধান্ত গ্ৰহণ কৰা হয়। এটা খৰতকীয়া তদন্ত কৰিবৰ কাৰণে ফাষ্ট ট্ৰেক কোৰ্টত ইয়াৰ বিচাৰ কৰিবৰ কাৰণে চৰকাৰে নিৰ্দেশ দিছে। ডিজিপি বিশেষ ডিজিপি স্পেচিয়েল ডিজিপি জি পি সিং ডাঙৰীয়া গোটেই তদন্ত প্ৰক্ৰিয়াটো তদাৰক কৰিবৰ কাৰণে বিশেষভাৱে দায়িত্ব অৰ্পণ কৰিছে। আমি ছাত্ৰীগৰাকীৰ বিদেহী আত্মাৰ আমি চিৰশান্তি কামনা কৰিছোঁ আৰু দোষীয়ে যাতে উপযুক্ত কঠোৰতম শাস্তি পায় তাৰ কাৰণে আইনে আইনৰ ব্যৱস্থা গ্ৰহণ কৰিব বুলি আমি নিৰ্দেশনা জাৰি কৰিছোঁ। খবৰ ৰিজাম গুড মৰ্ণিং এথিন লৈছোঁ এটি বিৰতি। গুড মৰ্ণিং এটিন। তিনি মহিলাই চেণ্ডেলেৰে কোবাই কোবাই ধেমাজি নগৰৰ মাজেৰে থানালৈ লৈ আহিলে এজন লোকক। শনিবাৰে ধেমাজিৰ এ এছ টি চি বাছ ষ্টেণ্ডৰ যি স্থানত নন্দিতাৰ ওপৰত দুৰ্বৃত্তই আক্ৰমণ চলাইছিল সেই স্থানৰ পৰা তিনি মহিলাই ভৰিৰ চেণ্ডেল খুলি নগৰৰ মাজেৰে কোবাই কোবাই থানালৈ লৈ আহে এজন লোকক। থলুৱা মুগা পাট কাপোৰ বিক্ৰী কৰি পেট প্ৰৱৰ্তোৱা বুলি প্ৰকাশ কৰা মহিলা কেইগৰাকীৰ অভিযোগ মতে তেওঁলোকৰ পৰা মানুহজনে ধেমাজিৰ বাহিৰৰ বিভিন্ন স্থানত বিক্ৰী কৰিম বুলি পাট মুগাৰ বহু কাপোৰ লৈ গৈছিল কিন্তু প্ৰাপ্য ধন দিয়া নাছিল। আৰক্ষীক এজাহাৰো দিছিল মহিলাকেইগৰাকীয়ে কিন্তু বিচাৰি পোৱা নাছিল এই মানুহজনক। থলুৱা পাট মুগাৰ কাপোৰৰ বিক্ৰী কৰি পৰিয়াল পোহপাল দিয়া মহিলাকেইগৰাকীয়ে আজি অকস্মাতে লগ পালে মানুহজনক। তাৰ পিছতে ধৈৰ্য বান্ধ হেৰাই গ'ল তেওঁলোকৰ। ভৰিৰ চেণ্ডেল খুলি কোবাই কোবাই লৈ আহিল ধেমাজি সদৰ থানালৈ। এই বাইদেউ চিনাকি এই মানুহজন, তাৰপৰা তেওঁ ক'লে এওঁ বোলে বহুত দূৰলৈ কাপোৰ নিয়ে মুঠাই পিনি। এবাৰ দুবাৰ তেনেকৈ কাপোৰ দিলোঁ, তেওঁ মোক পইচাটো দিলেহি। নেক্সট বাৰ এতিয়া মেখেলা ছখন ৰিহা সাতখন দিলোঁ, তেওঁ মোক পইচা ঘূৰাই নিদিলেহি নহয়। তাৰপৰা এতিয়া গাঁৱৰ মানুহৰ পৰা মই কাপোৰ দুখীয়া মানুহৰ কাপোৰ উঠাই আনিছোঁ, তেওঁলোকে এতিয়া মোক পইচা বিচাৰিছে, মই পইচা ক'ৰ পৰা দিম? মানুহজন বিচাৰিছোঁ, তেওঁ এটা এটাকৈ কেইবাটাও চিম মানে বদলি কৰি দিলে। মানুহজনৰ নাম আমাক দিছে দিগন্ত গগৈ, তেওঁৰ নাম সবিশেষ অনন্ত গগৈ। মোৰ ভাগৰ 50,000, এই বাইদেউ ভাগৰ 55,000 মুগাৰ কাপোৰ। ডিমৌ দিহাজানৰ জাকিয়া বেগমৰ নামৰ এগৰাকী মহিলাৰ ঘৰত বহু পৰিমাণৰ ড্ৰাগছ জব্দ কৰা হৈছে। ডিমৌ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া প্ৰণৱ কুমাৰ শইকীয়া আৰু দ্বিতীয় ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া প্ৰফুল্ল শইকীয়া আৰু উপ পৰিদৰ্শক প্ৰবীণ বেই এক গোপন সূত্ৰৰ বম খেদি আজি সন্ধিয়া মহিলাগৰাকীৰ ক্ষমা কৰিব কালি সন্ধিয়া মহিলাগৰাকীৰ ঘৰৰ পৰা 125.85 গ্ৰাম ড্ৰাগছ জব্দ কৰিছে। এই বৃহৎ পৰিমাণৰ ড্ৰাগছখিনি এটা পুতলাৰ ভিতৰত লুকুৱাই ৰাখিছিল মহিলাগৰাকীয়ে। চিৰাঙত অপৰিৱৰ্তিত বান পৰিস্থিতি। নেৰানেপেৰা বৰষুণ আৰু ভূটানৰ পৰা নামি অহা পানীয়ে আই নৈৰ জলপৃষ্ঠ বৃদ্ধি হৈ জলমগ্ন কৰিছে মাজাৰবাৰী, শিশুবাৰী, চৌৰাগুৰি, সৈনাশীগুৰি, চাৰাৰ পেটকে আদি কৰি বিস্তীৰ্ণ অঞ্চল, যাৰ ফলত উক্ত অঞ্চলত কৃষিভূমিকে আদি কৰি ঘৰ দুৱাৰ জলমগ্ন হোৱাৰ লগতে ক্ষতিসাধন হৈছে পশুধনৰ। আনহাতে 2 নং চাৰাৰ পেটস্থিত আই নৈৰ বিগত বৰ্ষৰ ভগ্ন মথাউৰিৰে পানী সোমাই আজি পুনৰ ছিগি গ'ল 2 নং শিশুবাৰীৰ এটা মথাউৰি। ইতিমধ্যে উক্ত অঞ্চলৰ গঁয়াই আশ্ৰয় শিবিৰ আৰু মথাউৰিত আশ্ৰয় গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। অৱশ্যে SDRF আৰু NDRFৰ উদ্ধাৰ অভিযান অব্যাহত আছে। যোৱা বছৰ যিখিনি বানপানী হৈ গ'ল এই মাথাবাৰীটো আধাখিনি ছিঙি লৈ গৈছিল, বাকী যিখিনি আছিল হয়তো যোৱা বছৰ মেৰামতি কৰিব পাৰিলে হয়তো এইখিনি অৱস্থা আজি নহ'ল হয়। দুটা জেগাত এইবাৰো ছিঙি গ'ল। প্ৰভাৱশালী মন্ত্ৰী মাননীয় পি জি হাজৰিকা ডাঙৰীয়া ইয়ালৈ আহিছিল, ভ্ৰমণ কৰি গৈছিল, কিন্তু যিখিনি পদক্ষেপ লৈছে এইখিনি পদক্ষেপ হয়তো বাৰিষা কালত নলৈ শীতকালত ল'লে যথেষ্ট এই অঞ্চলৰ ৰাইজ উপকৃত হ'লহেঁতেন, কিন্তু যিখিনি পদক্ষেপ লৈছে সেই পদক্ষেপে ৰাইজৰ কোনো কামত অহা নাই। ধুবুৰী গ্ৰামোন্নয়ন বিভাগৰ বৃহৎ কেলেংকাৰীত অভিযুক্ত পলাতক 2 অভিযন্তা গ্ৰেপ্তাৰ। ধুবুৰী আৰক্ষীয়ে পশ্চিমবংগৰ পৰা গ্ৰেপ্তাৰ কৰিছে পলাতক ছাদাম হুছেইন আৰু আব্দুল্লাহ অল মুছাদ মুল্লাহক।
বৰ্তমানে গ্ৰেপ্তাৰ কৰা অভিযন্তা দুজনক ধুবুৰী সদৰ আৰক্ষী থানা জেৰা কৰি থকা হৈছে। একে গোচৰতে অভিযুক্ত জহিদুল এণ্টাৰপ্ৰাইজ নামৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ স্বত্বাধিকাৰী জাহিদুল হকক বিচাৰি আৰক্ষী অভিযান অব্যাহত ৰাখিছে। খেত্ৰীত অগ্নিকাণ্ডৰ ঘটনা। এটা মিঠাই প্ৰস্তুত কৰা কাৰখানা দিয়ে অগ্নিকাণ্ড। ৰন্ধন গেছ চিলিণ্ডাৰৰ পৰা সূত্ৰপাত ঘটে জুইৰ। জুইডালি হাঁহ শিখাই নিমিষতে সমগ্ৰ কোঠাটো আৱৰি ধৰে। অগ্নিকাণ্ডক লৈ খেত্ৰী তিনিআলি অঞ্চলত আতংকময় পৰিৱেশৰ সৃষ্টি হয়। স্থানীয় ৰাইজৰ লগতে সোণাপুৰৰ পৰা অহা দুখনকৈ অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী আহি চিলিণ্ডাৰৰ জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয়। যোৰাবাটৰ ন মাইলৰ ৰাজপথত মাছৰ উজান। ৰাজপথত মাছ ধৰিলে ৰাইজে। 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বাগৰি পৰিল মাছ কঢ়িওৱা বাহন। গুৱাহাটী অভিমুখী আছিল বাহনখন। এনেদৰে যোৰাবাটৰ ন মাইলৰ ৰাজপথত মাছৰ উজান। ৰাজপথত মাছৰ উজান দেখিবলৈ পোৱা গৈছে যিহেতু 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথতে মাছ কঢ়িওৱা এখন বাহন বাগৰি পৰে, যাৰ ফলত গোটেই ৰাষ্ট্ৰীয় ঘাইপথ এনেদৰে মাছেৰে ভৰ্তি হৈ যায়। মাছৰ উজান আৰু গুৱাহাটী অভিমুখী আছিলে বাহনখন, আৰু যাৰ ফলত যোনে যেনেকৈ পাৰে মোনাত ভৰাই মাছ। হাজোৰ খনিয়াদিত সংঘটিত হৈছে এক ভয়াৱহ পথ দুৰ্ঘটনা। অচিনাক্ত চাৰিচকীয়া বাহনৰ খুন্দা থিতাতে নিহত হৈছে আব্বাছ আলী নামৰ এজন বাইক আৰোহী। লোকজনে হাজোৰ দেহৰ কুৰিহাট অনুষ্ঠিত হোৱা নাও খেল উপভোগ কৰিবলৈ গৈছিল এখন বাইকেৰে, আৰু গৈ থকাৰ সময়ছোৱাতে খনিয়াদিত অচিনাক্ত বাহনে মুহতিয়াই নিয়াৰ ফলতে সংঘটিত হৈছে এই ভয়ংকৰ দুৰ্ঘটনাটি। এই ঘটনা সংঘটিত কৰিয়েই ঘটনাস্থলীৰ পৰা পলায়ন কৰিছে চাৰিচকীয়া বাহনখনে। নিহত আব্বাছ আলীৰ ঘৰ হৈছে হাজোৰ দামপুৰত। নন্দিতা শইকীয়াৰ ন্যায়ৰ দাবীত ধেমাজিত প্ৰতিবাদ। হত্যাকাৰী ৰিণ্টু শৰ্মাৰ ফাঁচীৰ দাবীত বৃহস্পতিবাৰে সন্ধিয়া ধেমাজিৰ বিভিন্ন মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে এক মৌন প্ৰতিবাদ সমদল বাহিৰ কৰে। ধেমাজি মহাবিদ্যালয়, বাণিজ্য মহাবিদ্যালয়, বালিকা মহাবিদ্যালয়কে ধৰি কেইবাখনো মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে হাতে হাতে মমবাতি লৈ এই প্ৰতিবাদী সমদলত অংশ লয়। এই প্ৰতিবাদী সমদল ধেমাজি শ্বহীদ উদ্যানৰ পৰা বাহিৰ কৰা হয় আৰু সমগ্ৰ ধেমাজি নগৰ পৰিভ্ৰমণ কৰে। নন্দিতা শইকীয়াৰ আত্মাৰ সদগতিৰ বাবে আমি এই প্ৰতিবাদী সমদল উলিয়াইছোঁ আৰু নন্দিতা শইকীয়াৰ ন্যায় বিচাৰি এই সমদল আমি উলিয়াইছোঁ। ইতিমধ্যে আমি খবৰ পাইছোঁ কেবিনেটে ফাষ্ট ট্ৰেক আদালতৰ জৰিয়তে বিচাৰৰ যি সিদ্ধান্ত গ্ৰহণ কৰিছে আমি ভাল পাইছোঁ, অতি আনন্দিত হৈছোঁ। কিন্তু আমি এই ক্ষেত্ৰত যাতে কোনো হেমাহি নকৰে, ফাষ্ট ট্ৰেক আদালতৰ জৰিয়তে অতি সোনকালে নন্দিতা শইকীয়াই ন্যায় পায় তাৰ কাৰণে মই পুনৰবাৰ অনুৰোধ জনাইছোঁ আৰু দাবী জনাইছোঁ। তাৰোপৰি মই এটা কথা ক'ব বিচাৰোঁ, যিগৰাকী নন্দিতা শইকীয়া মৃত্যুৰ সৈতে যুঁজি মৃত্যুবৰণ কৰিলে আৰু তাৰ পাছতো ইতিমধ্যে মেডিয়াবিলাকত প্ৰচাৰ চলিছে যে নন্দিতা শইকীয়াৰ মানে এনেকুৱা ধৰণৰ প্ৰচাৰ চলিছে যে ৰিণ্টু শৰ্মা দোষী নহয়, নন্দিতা শইকীয়াহে দোষী হয়। এনেধৰণৰ যি দামী মোবাইল দিছিলে এনেকুৱা ধৰণৰ বাতৰিবিলাকে কি ক'ব বিচাৰিছে যে এনেকুৱা ধৰণৰ ঘটনাবিলাকক উদগনি জনাইছে নেকি, যে এনেকুৱা ধৰণৰ ঘটনাবিলাক ছোৱালী নন্দিতা শইকীয়াৰ কাৰণেহে হৈছে নেকি বুলি জনাব বিচাৰে নেকি। মই সেয়া সকলোকে প্ৰশ্ন কৰিছোঁ, কিয় তেনেকুৱা ধৰণৰ মিডিয়াসমূহে প্ৰচাৰ কৰিছে মই বুজি পোৱা নাই। আৰু মই এটা কথা ক'ব বিচাৰোঁ, নন্দিতা শইকীয়াৰ মুখখন ছবিখন যিমান প্ৰচাৰ হৈছে কিন্তু ৰিণ্টু শৰ্মাৰ ছবিখন সিমান প্ৰচাৰ হোৱা নাই। কিন্তু প্ৰচাৰ হ'ব লাগিছিলে ৰিণ্টু শৰ্মাৰ ছবিখন, কাৰণ তেনেকুৱা ৰিণ্টু শৰ্মা যাতে প্ৰতিগৰাকী ছাত্ৰীয়ে প্ৰতিগৰাকী মানুহে প্ৰতিজন মানুহে চিনিব পাৰে, যাতে তেনেকুৱা ৰিণ্টু শৰ্মাক যাতে সমাজৰ পৰা বহিষ্কাৰ কৰে, ৰিণ্টু শৰ্মাক যাতে ফাঁচি দিব লাগে। অকল এটা কথাই আমি ক'ব বিচাৰিম যে ৰিণ্টু শৰ্মাক অতি সোনকালে ফাঁচি দিয়াটো আৰু তাৰে মানে আত্মাই সদগতি।
বিগত বিধানসভা নির্বাচনের পর মহাজোটত আরম্ভ হওয়া মহাজোট এতিয়া তুঙ্গত উঠিছে। এইবার তৃণমূল কংগ্রেসের প্রবল দাবীত এ আই ইউ ডি এফর সঙ্গে থাকা মিত্রতা ভঙ্গ করবল আগবাড়িছে কংগ্রেস। 15 সেপ্টেম্বরের ভিতর এ আই সি সির সাধারণ সম্পাদক তথা দায়িত্ব থাকা জিতেন্দ্র সিং আহিলে পর্যালোচনা করে আনুষ্ঠানিকভাবে ভঙ্গ করব কংগ্রেসে এ আই ইউ ডি এফরে থাকা মিত্রতাক। অবশ্যই কংগ্রেসের সঙ্গে থাকা মিত্রতা ভঙ্গ নকরি মিত্রতা অব্যাহত রাখার পক্ষত আছে এ আই ইউ ডি এফ। এ আই ডি এফর মিত্রতাই কি দিলে কংগ্রেসক? আজমলর এ আই ডি এফর মিত্রতার ভঙ্গর দিকত কংগ্রেস। বৃহস্পতিবারে এই ইঙ্গিত দিলে প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরাই। রাজীব ভবনত বৃহস্পতিবারে সাংবাদিকরে হওয়া বার্তালাপত ভূপেন বরাই কলে মহাজোটর বহু নেতাই মহাজোটর ধর্ম পালন করা নাই, বহু নেতাই সরকারের প্রশংসাত পঞ্চমুখ হয়েছে। আজি মহাজোটর একাংশ নেতায় কেজনমান নেতায় বিজেপির সপক্ষে যেধরণের কথা বতরা কবল আরম্ভ করেছে এই মহাজোটর ধর্মত আঘাত দিছে। আর যখন মহাজোটর ধর্ম রক্ষা করবলে চেষ্টা নকরিবর একলগে কাম করা আমার বিজ্ঞান আছে। মহাজোটর ধর্ম এ আই ডি এফর নেতায় পালন করা নাই বাবে এতিয়া হেনো কংগ্রেসের তৃণমূল পর্যায়ের শীর্ষ নেতালে ক্ষুব্ধ হয়ে উঠিছে। এই কথা সাংবাদিকক জানালে ভূপেন বরাই। দলের আমার দলের তৃণমূল পর্যায়ের শীর্ষ পর্যায়ে তুমুল মানে প্রতিক্রিয়া হয়েছে। দলের শীর্ষ নেতৃত্ব আমার রাজ্যিক নেতৃত্ব জেলার নেতৃত্ব মানে যা জেলালে গেছো তখন তীব্র প্রতিক্রিয়া দিছে। এ আই ডি এফর একাংশ নেতাই করা সরকারের প্রশংসাক কংগ্রেসে পর্যালোচনা করব। ইয়ার বাবে অসমলৈ আহি আছে এ আই সি সির সম্পাদক জিতেন্দ্র সিং। 15 সেপ্টেম্বরের ভিতর অসমলৈ আহিব জিতেন্দ্র সিং। জিতেন্দ্র সিংর উপস্থিতিত অনুষ্ঠিত হবলগিয়া পর্যালোচনা সভাতেই এ আই ডি এফর মিত্রতা ভঙ্গ হওয়ার সম্ভাবনা। কথাটা স্পষ্ট নকরিলেও বৃহস্পতিবারে তারই ইঙ্গিত দিলে প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরাই। অহা 15 সেপ্টেম্বর ভিতর যখন সভা হব তাত আমি কথাখিন গুরুত্ব সহকারে আলোচনা করি। দলের নেতা কর্মীর আবেগ অনুভূতি সম্মান জানাই আমি আহি থাকার জন্য সিদ্ধান্ত লোব লাগবে। আর এই কথা সত্য যে মহাজোটর একাংশ নেতায় আমার মহাজোটর ধর্ম রক্ষা করে চলা নাই। ইপিনে কংগ্রেসে মিত্রতা ভঙ্গ করব বিচারেও এ আই ডি এফে কংগ্রেসের সঙ্গ ত্যাগ করবল বিচরা নাই। আমি সরকারের নীতি ভুল নীতি আমি খুদ্দার সমালোচনা করছো, জোরদারভাবে আমি সমালোচনা করছো। তেখেতক হয়তো কোনোবা মিসগাইড করার চেষ্টা করে আছে। ছয়ের আমি ইলেকশন খেলি আছো, ছয়ত আমি ইলেকশন খেলিছো, 11ত আমার বিধায়ক হয়েছে, 16ত আমার বিধায়ক হয়েছে, 21ত আমি 4বার কোনো এজন বিধায়ক এ আই ডি এফর অন্য কোনো দলত যাওয়া নাই। কংগ্রেসে কি সিদ্ধান্ত লয় এই তেখেতকলৰ কথা তেখেতকলে করব। মহাজোটর মজিয়াত মহাজট লাগি থাকার সময়ত বিরোধী শিবির এরি শাসকীয় বিজেপিলৈ এজনের পিছত আনজন বিধায়ক যাবলৈ আরম্ভ করার প্রসঙ্গত প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরাই দাবি করিলে কংগ্রেসের পর যা সকলেই চলাই আছে সরকার। কংগ্রেসে গোটে সরকারখনে চলাই আছে, এই একটা সমষ্টির প্রাক্তন কংগ্রেসের কথা কি আছে, গোটে সরকারখনে আমার প্রাক্তন কংগ্রেস। বিজু কুমার ডেকার রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। আর পি শর্মা আহিছে, নিজকে বাঘ আখ্যা দি আহিয়ে কলে টাইগার জিন্দা হে। লগতে আর পি শর্মা ব্যাখ্যা করিলে 2021ত কংগ্রেসের বিপর্যয়ের কারণ। আজমল পুত্রর বাবে সীমিত আসনত সন্তুষ্ট হবলগিয়া হল মহাজোটর বিগ ব্রাদার কংগ্রেস, দাবি আর পি শর্মার। মই সিংহ নহয়, মই বাঘ। 4-5টা সিংহ মেলি শিকার করে, বাঘে অকলে করে। মই এনে যদি লাইন বলি নক মই বাঘ বলি কও, তো এটা কথা লাইনে 3-4 জন মিলি মারে হাতিও যেটা এখন যেটা মারি পেলা হয় মগ মারি 3-4 মিলি, কিন্তু বাঘে অকলে মারে। আর পি শর্মা আহিছে নির্বাচনের পিছত প্রথমবারলৈ মুখ খুলিছে প্রাক্তন সাংসদ আর পি শর্মায়। আহিয়েই কৈছে টাইগার জিন্দা হে। আই এম এ টাইগার, অফ টাইগার জিন্দা হে। আই এম এ টাইগার, অফ টাইগার জিন্দা হে। সৌসিদিনালৈকে নিজকে বিজেপি বুলি চিনাকি দিয়া আর পি শর্মা এতিয়া হারে হিমজুয়ে কংগ্রেসী। 2021ৰ নির্বাচনের পূর্বে বহু ঠাইত কংগ্রেস মহাজোটে দিসপুরের মসনদ দখল করিব বুলি দাবি করেছিল আর পি শর্মায়। পিছে আর পি শর্মার সপোন সফল নহল, বিপর্যয়ের সন্মুখীন হল কংগ্রেস দল, পরাজয় বরণ করিলে আর পি শর্মায়ও। আর পি শর্মার দাবি, বদরুদ্দিন আজমল নেতৃত্বাধীন এ আই ইউ ডি এফর মিত্রতায় আছিল কংগ্রেসের বিপর্যয়ের মূল কারণ।
আর পি শর্মায় সমগ্র দুঃখ ঠেলিলে বদরুদ্দিন আজমলের বিধায়ক পুত্র আব্দুর রহিম আজমলে দিয়া দুটা বিশেষ ভাষণ। 22 মার্চ স্থান যমুনা মুখ, লুঙি দাড়ি টুপির সরকার হব বলে ভাষণত কইছিল আজমল পুত্রয়। বিজেপির আই টি সেলে ইস্যু করে প্রভাবিত করলে ভোটারক। আর পি শর্মার দাবি এই ভাষণে ভোট ভাঙিলে কংগ্রেসের। মোর ব্যক্তিগত মতামত হল আমার বিপর্যয়ের কারণ হল এলায়েন্স, আর বিশেষকৈ 22 তারিখে আজমল ডাঙরিয়া লড়াই মার্চের 22 তারিখ রাতে সন্ধ্যা ইয়াত যমুনামুখ যদি ভাষণ দিলে এইবার দাড়ি লুঙ্গি টুপি সরকার হবে, তালা চাবি আমাদের হাতে থাকবে, এটা থার্ড ফেজের পুরো এফেক্ট করবে। ইয়ার পিছতো পুনর আজমল পুত্রই ভবানীপুর দিয়া একে ভাষণের বাবে ভোট ভাগিল কংগ্রেসের। ভবানীপুর যে খরগেশ্বর তালুকার প্রথম শহীদ দিবস হয়েছিল আন্দোলনের, এটা সেন্টিমেন্টাল ইস্যু জনগণত আছেই, জনসাধারণ আছেই, তা গিয়ে সেই পুণ্যভূমি সেই শহীদের ভূমিত গিয়ে যেটা কলে যে দাঁড়িয়ে টুপি সরকার হবে, হ্যাঁ, তাহলে আমাদের হাতে থাকবে, এটা 2 এপ্রিল দিন আছে, এটা থার্ড ফেজত পুরো এফেক্ট করি। থার্ড ফেজত আপনার 39খন আসনের ভিতর প্রায় 25-26খন আসন হিন্দু বেল্টত আছিল, মেজর কারণ বিপর্যয়। নির্বাচনত কংগ্রেসের বিপর্যয়ের কারণ ব্যাখ্যা করে উঠি এড়ি অহা পুরনি দলটির কথা আর সতীর্থ রাজেন গোহাই আর রমেন ডেকাক উদ্দেশ্যে আর পি শর্মায় কলে রমেন ডেকা রাজেন গোহাইর মর্যাদা লাঘব হয়েছে, ডেকা আর গোহাঁয়ে লব নালাগিছিল পদবী। সতীর্থর প্রতি এই কথা কই আর পি শর্মায় কলে, মই বাঘ, মই হওয়াহেতেন নললোহেতেন এনে পদবী। রাজেন গোহাই ডাঙরিয়াটো মন্ত্রী কেন্দ্রীয় মন্ত্রী হয়ে চারিবার নিকুয়ে যাব নালাগছিল, এসে গভর্নমেন্ট কেবিনেট মন্ত্রী হবলে সেন্ট্রাল মন্ত্রী আসলে, ঠিক নম্বর 2 নম্বর রমেন ডেকা ডাঙরিয়াকে মই হলে নললো এই পোস্ট। তো 2 বার এমপি লোকসভা স্পিকার হওয়া ন্যাশনাল সেক্রেটারি হওয়া মানুষ আকো কয় যে ভাইস চেয়ারম্যান বা ভাইস প্রেসিডেন্ট বা চেয়ারম্যান হব, এটা ভবানি দিয়ে খসাকে বসে। এআই আর পি শর্মা, আর পি শর্মাৰ পৰা আমি জানিব বিচাৰিছিলোঁ এৰি অহা ঘৰখনলৈ উভতি যাব নেকি নিজকে ৰাজনীতিৰ বাঘ বোলা আর পি শর্মায়। স্যার মোৰ মায়ে কৈছিলে এবাৰ এৰি দিয়া বস্তু কোনদিন ঘৰত নাহিলে, যিমানে ভাল পালে যিমানে ভাল হলেও, আর কি তোর যদি মিসেস হব ডিভোর্স দি দিয়া কেতিয়াবা যিমান ভাল পালেও যিমান পিছত গৈ পাৰে প্ৰেম হলেও তাই ঘৰলৈ ঘূৰাই নাহিবি, কিয় ঘৰ ধ্বংস হব তোর, এবাৰ এৰি দিয়া বস্তু মই কোনদিন না ঘূৰি নাচন। রাজু বৰুৱাৰ ৰিপৰ্ট, News18 অসম নর্থ ইস্ট। সময় হয়েছে আন এটি বিরতির।